টাইমেটলৈ স্বাগতম। এইবাৰ ডেৰগাঁওত অস্ত্ৰধাৰী যুৱকৰ সন্ত্ৰাস। এজন অস্ত্ৰধাৰী যুৱকৰ বিৰুদ্ধে এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এজন বাছ চালকে। বাছ চালকজন ঘৰৰ পৰা গৈ আছিল, কামৰ পৰা ঘৰলৈ উভতি গৈ আছিল আৰু কামৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়তে এই ঘটনা সংঘটিত হৈছে। আৰু বাছ চালকজনক 50,000 টকা দাবী কৰাৰ লগতে মৃত্যুৰ ভাবুকি পৰ্যন্ত প্ৰদান কৰা অভিযোগ উত্থাপন কৰিছে এজন ডেৰগাঁৱৰ যুৱকৰ বিৰুদ্ধে। ডেৰগাঁৱত পিষ্টল ধৰি যুৱকৰ সন্ত্ৰাস। নিশাৰ ভাগত ডেৰগাঁৱত সংঘটিত হৈছে এই ঘটনা। ডেৰগাঁৱৰ দাসৰণীৰ খাদ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। পিষ্টল দেখুৱাই মৃত্যুৰ ভাবুকিৰ অভিযোগ অস্ত্ৰধাৰী যুৱকৰ বিৰুদ্ধে এজন বাছ চালকে অভিযোগ উত্থাপন কৰিছে। বাছ চালকজন গোলাঘাটৰ পৰা ডেৰগাঁৱলৈকে বাছ চলায়। পুৰিণ দাস নামৰ বাছ চালকে উত্থাপন কৰিছে গুৰুতৰ অভিযোগ। অভিযোগ উত্থাপন কৰা এই বাছ চালকজনৰ নাম পুৰিণ দাস। পুৰিণ দাসে A04AC9589 নম্বৰ পদ্মনাভ নামৰ বাছখনৰ চালক। ডেৰগাঁৱৰ অনুশ্ৰী ইণ্ডাষ্ট্ৰীৰ স্বত্বাধিকাৰ অনুপম দত্তৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পুৰিণ দাস নামৰ বাছ চালকে। ঘটনা কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা ডেৰগাঁৱত। আৰক্ষীয়ে এই ঘটনাস্থলীত উপস্থিত হৈছে আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ সমান্তৰালভাৱে ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰিছে ভুক্তভোগী বাছ চালকে। পুনৰবাৰ জনাই আহিছোঁ, আমি ডেৰগাঁৱত এইবাৰ অস্ত্ৰধাৰী যুৱকৰ সন্ত্ৰাস। এজন যুৱকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এটা অনুশ্ৰী ইণ্ডাষ্ট্ৰীজ নামৰ ডেৰগাঁৱৰ যি এটা প্ৰতিষ্ঠান, সেই ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰ অনুপম নামৰ এজন যুৱকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰি ইতিমধ্যে আৰক্ষী থানাত গোচৰ ধৰিছে। অনুপম দত্ত নামৰ এইজন ব্যক্তিৰ বিৰুদ্ধে ডেৰগাঁৱৰ অনুশ্ৰী ইণ্ডাষ্ট্ৰীজ নামৰ যিখন ব্যৱসায়িক প্ৰতিষ্ঠান আছে, সেই প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰ অনুপম দত্ত। অনুপম দত্তই সেই নাহৰণিৰ যি খাপ গাঁও, সেই খাপ গাঁৱৰ ফালে নিজৰ বিলাসী বাহনেৰে গৈ আছিল আৰু তেনে সময়ত একে বিপৰীত দিশৰ পৰা আহি আছিল পুৰিণ দাস নামৰ বাছ চালকজন। বাছ চালকজনে গোলাঘাটৰ পৰা যোৰহাট অভিমুখী বাছ চলায় আৰু এই যি তেওঁ বাহনখন চলায়, বাহনখনৰ পদ্মনাথ নামৰ বাছখন, পদ্মনাথ নামৰ বাছখন নিশা দেৰি হোৱাৰ বাবে ঘৰলৈকে লৈ গৈছিল বাছ চালকজনে। তাৰপিছত ৰাস্তাটো যেতিয়া ক্ৰছ কৰিছিল, দুয়ো দুফালৰ পৰা আহিছিল, দুয়ো বিপৰীত দিশৰ পৰা আহি আছিল আৰু তাৰপাছতে সেই অনুপম দত্ত নামৰ যিজন ব্যক্তিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে, অনুপম দত্তৰ বাহনত এই পুৰিণ দাসে চলাই অহা বাছখনৰ সামান্য অংশ লাগি গৈছিল আৰু তাৰপাছতে অনুপম দত্ত ওলাই আহি পুৰিণ দাসক প্ৰহাৰ কৰাৰ লগতে টানি আজুৰি মৃত্যুৰ ভাবুকি প্ৰদান কৰে। পিষ্টল দেখুৱাই তেওঁক মৃত্যুৰ ভাবুকি প্ৰদান কৰে আৰু তাতে ক্ষান্ত নাথাকি আন এজন বন্ধু মাতি আনে। আন এজন বন্ধু সেই স্থানত ঘটনাস্থলীত উপস্থিত হয় আৰু উপস্থিত হৈ দুয়োৱে মিলি পুৰিণ দাসক ধৰি বান্ধি আনখন বাহনত উঠাই লৈ যাব বিচাৰিছিল। কিন্তু তেনে অৱস্থাতে টনা আজোৰা হয় আৰু ওচৰৰ লোক গোট খায় আৰু সেই সময়তে দুয়োজন আৰক্ষীও আহি ঘটনাস্থলীত উপস্থিত হোৱাৰ উমান পায়। যিটো আৰক্ষীক খবৰ দিয়া হৈছিল, আৰক্ষী অহাৰ উমান পোৱাৰ লগে লগে ঘটনাস্থলীৰ পৰা দুয়োজন ব্যক্তি, অনুপম দত্তসহ আন এজন বন্ধু, তেওঁৰ আঁতৰি যায়, ঘটনাস্থলী এৰি আঁতৰি যায়। আৰু অনুপম দত্তৰ বিৰুদ্ধে ইতিমধ্যে আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। ডেৰগাঁও আৰক্ষী থানাই ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। প্ৰকৃততে ঘটনা কিয় সংঘটিত হ'বলৈ পালে বা অস্ত্ৰ হাতত লৈ কিয় মৃত্যুৰ ভাবুকি প্ৰদান কৰিব লগা হ'ল, সেই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে ডেৰগাঁও আৰক্ষীয়ে। কিন্তু এই সন্ধিয়াৰ ভাগতে ডেৰগাঁৱত যে এই ঘটনা সংঘটিত হৈছে, এই ঘটনাক লৈ এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী, সাধাৰণ ৰাইজেও এতিয়া শংকিত হৈ পৰিছে। কিয়নো এনেদৰে ডেৰগাঁৱৰ যি জনবসতিপূৰ্ণ অঞ্চল বা গ্ৰামাঞ্চল বুলি ক'ব লাগিব, ডেৰগাঁৱত নাহৰণী খাদ্য অঞ্চল, এইসমূহ স্থানত আচলতে কেনেদৰে মুকলিভাৱে মাৰণাস্ত্ৰ লৈ একাংশ লোকে এনেদৰে দাম্ভিকতা প্ৰদৰ্শন কৰি আহিছে, তাক লৈ সকলো লোকে সচেতন মহল, সাধাৰণ মহলৰ মাজত এতিয়া প্ৰশ্ন উত্থাপন হোৱা পৰিলক্ষিত হৈছে। অনুপম দত্ত নামৰ এইজন ব্যৱসায়ীৰ বিৰুদ্ধে এতিয়া ডেৰগাঁও আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে, তদন্ত অব্যাহত ৰাখিছে। ডেৰগাঁৱৰ ভিতৰত মই চহকী মানুহ। তাৰ নাম কি? অনুপম দত্ত। ঘৰ লুকুমাই গাঁও। কি ওলাইছিলে? পিষ্টল ওলাইছিলে। পিষ্টল দেখাইছে। তাৰপিছত যেতিয়া মানুহবিলাক গোট খাই আহি লেফ্ট চাইডে পকেটত ভৰাই থৈ দিছে। পিষ্টলটো দেখিছিলে আপুনি? দেখিছোঁ দেখিছোঁ। পুলিচ আহিলে? পুলিচ আহিলে, পুলিচ অহাৰ আগতে পলাই দিলে তেখেত। পুলিচ আহিছে বুলি যেতিয়া ক'লোঁ বোলে মই এতিয়া যাওঁ, যাওঁ বুলি কৈ যি জোৰত দৰ্জাখন মাৰিছে নৰলি। তাৰ ঘৰ ক'ত? লুকুমাই। কি তেওঁ এইফালৰ পৰা গাড়ী লৈ আহি আছিলে? তো মই এইফালৰ পৰা আহিছোঁ, মোৰখন ডাঙৰ গাড়ী, তেওঁখন সৰু গাড়ী। তো গাড়ীখন অনুযায়ী মই এইফালে চাইড কৰি দিলোঁ। তাৰপিছত তেখেতক মই চাইড চাইছোঁ যে আপুনি আহক আহক, মোক কৈছে যে মোৰখন দামী গাড়ী লাগি যাব, কোৰখন কোৰখন চপা বোলো। মোৰ এতিয়া মোৰ দৰ্জাৰ পৰা মই দেখা পাই আছোঁ যে মোৰ গাড়ীখন বেছি চপালে যাব লাগি যাব। তেওঁ নামানে মোৰখনে চপাই থাকিব লাগে, তেওঁক মই চাইড চাইছোঁ যে আপুনি আহক আহক, আপোনাৰখন নালাগে।
signal my ears, Lagola, I like an amassa. Yalaga, even a gay or so. Rather than go. Rather, my sorry, on the top. You is a type Muk Jaza will look at a more complete gusigal. Last thought, more safeguards a bumper, this Legal mug, I heard a name, I mean, I had a mug this afternoon. Kikuli, Kikuli, Mukikulu, Aplakos, Aplakan, a great land, Alagan, Mobarambo, Mohani plan as an apple of Bostigosa, Nami Hilo, Tamlet a Kiku, Mulkiku, Lagigul, to a Kuvuli, but I mean to believe it is a Tiakon, a prong horse at a moor horse at that. What is a Kimaja, a problem of Maliko Matim? Matim is down, got a discuss for him. Tell me how to do the Bostic guy with the Hobbish. Only Kilkirs are not Nikos, Tonatu Nukov, and I take the Tamana Kobone. Last of Nukuma here, Tomok Sinipon, I'm looking for a little down for the pistol to the inch. Mugilia of the twice. Tanamki or Namki. Only bomb doctor. Cogos. Yes, Sotamaluku Mugu. Aponaki Gayasile? Mubasila in Divasile. Tasota, pistol to Lela Kunumanamolo, Mamotot Kayase. নিছাদলত কিবাটা কই দিব পারে আপোনাকে কিমান জখম হল মোকে জখম না হয় আলু রাজন লোয়াজন বামপাটো এটা সুকতাম না কোন লাগেছে তাছত আ কি জানালে তাও আখ পিছত জানাইছো তাও বুঝা বুঝাবো বিচাইলো তাও নবুজা তাও বাসখন লৈ যায় মোক লৈ যায় তেতা মোক কইছো আপুনি এটা মোক পিস্তল দেখাইছে আপনা ঘৰ লাগল যে আপুনি নামাইব বলেকে বল তোমাক মাইছো নেকি বল আপনি মাইছা বুলি কোৱা নাই না মই আপুনি ঘৰ লাগল মাইব পৰে তাছত বাসখন লৈ যায় তাও Molo Baskhan yada lagga, sabhi lagga, mobile lagga. Tasar mom mali kulo mangko taun logo to kotha pata taun bujhe taun nu bujhe. Basar apni asli na kuna sil. Na kuna mo kola sil. Tasar taun ka sosiba manu aile manu hota hai je taun kisi jara na ahi banala ka ahi banala ka akho hane akho hane. Tasar taun phone koi bila kuno baadon manu mati lagga. Taun alto ekhon le hise. Taun ha logo lagga taun khao to bhaygal duijane mili mu hai alto khon utha bhi sil. Mo tato utha. Tiago. Oh Tiago ne ke. Taru utha bhi sil. Taun mo nu thilo. Molo kela team gay. Then I call you কথা পতা পাতিলো তাত মালিক কল তাত গাইখন থানা লৈ তা কল যে আপনে যদি নামানে আপুনি ব্লক মই ব্লক থানা লৈ ব্লক আকি জানালে আপোনালোকে অ জানালো তাত কি কৈছিল স্যার ওসি স্যার আইছিল কি কলে আহি পলা তা নাম তো খুদিলা মো নাম তো খুদিলা ব্লক কি ৰ মূল পিস্তল লৈছিল এনেকে গুলিয়া বলে তাৰছত তেনে কলে হেই কব তলে আমি যাও বেলেক দুটু আছে আপোনাক থানা এটা আপুনি কি কৰিব এটা কিবাটা কৰিব লিব আপুনি কোপাহি আছিল মই আহিছিল গলা খাতাপা তো ৰাতি হৈছে এখন গাড়ী লৈ আহিলো কত আহি আছিল ঘৰলৈ আহি আছিল এটা কি কৰিব এটা এখন লিখা এখন দিব লাগিব আপোনাৰ নাম পুলিন দাস ঘৰ কোন জায়গা এই ওচৰতে খাটগাঁও খাটগাঁও